हेलो एवरीवान, वेलकम बैक टू माय चैनल। अपना लोग सकलो के मोर चैनल ले आको बार स्वागतम जनाए। सब खकर अपना लोग सकलो भले आसे। मैशा फिर साइ दिया, हाय कोई दिया, हाय। ओके, आज नतुन एटा ब्लॉग लो आहिसु। बर्तमान मय मोर घर आसु। एया मोर भंटी, हाय। एतिया आमी उठिलु, मय गासा दिलु, सबे गासा दिते साटा खाम। मैशा रातिपते उठिसे, एकु नहय। আৰু তাই ওকে এতিয়া আজি আমি দিনটো কি কৰিম কি নকৰিম মই তাকে দেখুৱাম। আজি মই ঘৰত নো কেনেকে থাকো কি কৰো এটোকে দেখুৱাম। ঠিক আছে, আগলে চাই থাকিব ব্লগটো। বর্তমান আমি এতিয়া চাহ খাবলৈছো। চাহ খাম এতিয়া। আমি চাহ খাই লওঁ। চাহত কি কি আছে মই দেখাই দিওঁ। পুৰি, এয়া নাস্তা, আৰু এইফালে ঘুগনি। এয়া আমি এতিয়া খাম, খাই বৈ তাৰপিছত আপোনালোকক লগ পাই আছো। মাইশাক মই ৰেডি কৰি দিলোঁ এতিয়া কাপোৰ কানি পিন্ধি। এয়া মাইশা হাই কৈ দিয়া, বুবু এইফালে চোৱা, মামা মামা দেখিছেনে কিমান ফুটি তাই দৌৰিব পাইছে না, সেইকাৰণে এই খেলনাবোৰ সব উলিয়াই থৈছে ওপৰত। আৰু এতিয়া মই আপোনালোকক দেখাম ওপৰত কিবা কাম চলি আছে তাকে দেখাম। মই কৈছিলোঁ ওপৰত আমাৰ এটা ৰুম বনাই আছে। ৰুম মানে এটা ৰুম আমাৰ ঘৰৰ কাৰণে বনাইছে আৰু বাকীকেইটা ভাড়া হ'ব। ইয়াতে এইটো বনাই আছে, অলমষ্ট ৰেডি হৈছে। এয়া আৰু ওপৰত আছে ন গ্ৰিল। এয়া এইটো বনাই হৈছেগৈ আৰু, দুদিনমান লাগিব। এইফালে ভাড়া ৰুম বনাব, বহুতখিনি কাম আছে এইফালে কৰিবলৈ। একেবাৰে হৈ যোৱাৰ পিছত দেখাম মই ভালকৈ। এতিয়া তললৈ যাওঁ। গোটেই এইবিলাক কৰিবলৈ আছে, গোটেই গ্ৰিল চিল লগাব আছে। গ্ৰিলবোৰ অনা হৈ গৈছে, কিন্তু যিহেতু মিস্ত্ৰী পাবলৈ টান সেইকাৰণে অকণমান টাইম লাগিছে। এইফালে বনাই থোৱা আছে, মই আগলৈ দেখাই থাকিম কি কি কৰি থাকোঁ কি কি। এইজোপা আমাৰ মধুৰি গছ দেখিছেনে, বহুত মধুৰি লাগে, কিন্তু এবাৰ বহুত মধুৰি লাগিছিলে। ঠিক আছে, চাই থাকক তেন্তে। হাই, আমাক ঘৰ ৰখীয়া দি ইহঁতি ফুৰিব গৈছে। এয়া চাওক কি মানুহ। বাই বাই। আৰু দুটামান পিন্ধাই ল, পিন্ধি ল ওপৰত। হেল্ল' এভৰিৱান, এতিয়া আমি ভাত পানী খালোঁ। ইহঁতি আহি পোৱাহি নাই, মানে ভণ্টিহঁত ওলাই গৈছে বজাৰলৈ, সিহঁতি আহি পোৱাহি নাই। আৰু মাইশা শুলে এতিয়া, পমিলাই মই ভাত পানী খাই আজৰি হ'লোঁ। আৰু অ' আহি পালে, সেয়া আহি আহি পাই গ'লহি। ঠিক আছে, মই আকৌ আপোনালোকৰ ওচৰত আহি আছোঁ অলপ পিছত। তাৰপিছত আমি এফালে ওলাই যোৱা কথা আছে। ওলাই যোৱা মানে কি, ওচৰতে মোৰ আইতাৰ ঘৰ আছে, তাতে যোৱা কথা আছে। যদি যাওঁ আপোনালোকক নিশ্চয় দেখাম। ভিডিঅ'টো চাই থাকিব। এতিয়া আমি ইভিনিং চাহ খাই আছোঁ। এয়া চাহ খাইছোঁ আৰু এতিয়া গধূলি 6টামান বাজিছে। এয়া মাইশা, মাইশা কি কৰি আছা বুবু, এয়া চাওক, চব খাব লাগে তাইক। আৰু এতিয়া এই আৰু খাই বৈ লওঁ, খাই বৈ। মই বেছিকৈ আজি ভিডিঅ'টো নাই কৰা। ইয়াৰ পিছত আৰু কি কৰোঁ দেখুৱাম বাৰু। এইকেইদিন কি কৰিব পাৰোঁ কি নকৰিব পাৰোঁ মই লাহে লাহে অলপ অলপকৈ দেখুৱাই থাকিম। আৰু যদি আজি আপোনালোকৰ ব্লগটো ভাল লাগিলে দেন জানেই নহয় লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। আৰু যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো এবাৰ চাব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। ঠিক আছে, মই এবাৰ দেখাই দিওঁ চাহত মই কি খাই আছোঁ। এয়া ৰাতিপুৱা খাইছিলোঁ, এতিয়াও সেয়া বিস্কুট চিস্কুট কিবাকিবি আছে। এইফালে মাইশা এইবিলাক দেখিছেনে, মাইশালে গোটেইবোৰ পেলাইছে, এয়া হাতে চাতে লগাই সব পেলাইছে।
ঠিক আছে, ভিডিওটো ইয়াতে শেষ কৰিছোঁ, আজিলৈ বিদায় লৈছোঁ, আকৌ এটা নতুন ব্লগ লৈ সোনকালে আহি আছোঁ, তেতিয়ালৈকে বাই বাই।